লাভলিনাৰ প্ৰসংগ বিধানসভাৰ অধিবেশনত আজি অলিম্পিকৰ প্ৰথম মেডেল বিজয়ী হিচাপে লাভলিনাৰ নাম ইতিহাসে ৰেকৰ্ড কৰি ল'লে লাভলিনাক ভয়সী প্ৰশংসা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমি কোনোৱে কৰিব নোৱাৰা কাম লাভলিনাই কৰিছে লাভলিনাৰ প্ৰশংসাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কি ক'লে শুনক কোনো অসমীয়াই এতিয়ালৈকে এচিভ কৰিব নোৱাৰা কাম তাই এচিভ কৰি আমাক দেখুৱালে আমি কলমেদিও লিখি পৰা নাই ৰাজনীতি কৰিও এইটো কৰিব পৰা নাই অসমত কিবা কৰিছো যদি কৰিছো কিন্তু বিশ্বৰ বৰ সভাত অসমৰ নাম লৈ যাব ময়ো পৰা নাই আমি কোনেও পৰা নাই চ' যিটো লাভলিনাই কৰিলে আজিলৈকে কোনো অসমীয়াই যদি দুই এজনক বাদ দিওঁ ভূপেন হাজৰিকাক বাদ দিওঁ মই কাৰো কম্পেয়াৰ নকৰোঁ এটলিষ্ট আমি ৰাজনীতি কৰা বা সংবাদ সেৱা কৰা বা আমি যিসকল আছো আমি কোনেও ইমান দূৰলৈকে অসমক লৈ যাব পৰা নাই লাভলিনালৈ 50 লাখ টকা ৰাজ্য চৰকাৰৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজিৰ হাউচতে স্পৰ্টছ নীতি অনুসৰি আমি লাভলিনা বৰগোহাঁইলৈকে আৰু এটা 50 লাখ টকাৰ পুৰস্কাৰ আমি ঘোষণা কৰিছো আৰু মই কৃতজ্ঞ অসমীয়া জাতিৰ হৈ আমাৰ জাতিটোৰ হৈ অসম বিধানসভাৰ মজিয়াৰ পৰা লাভলিনা বৰগোহাঁইক বহুত বহুত অভিনন্দন জনাইছো বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপৰ 75 কিলোগ্ৰাম শাখাত দেওবাৰে স্বৰ্ণ পদক জয় কৰে অসম সন্তান লাভলিনা বৰগোহাঁয়ে লাভলিনাই পৰাস্ত কৰে অষ্ট্ৰেলিয়াৰ কেটলিন পাৰ্কাৰক উল্লেখ যে লাভলিনালৈ কেন্দ্ৰীয় চৰকাৰৰ 1 কোটি টকা মাহিন্দ্ৰা এণ্ড মাহিন্দ্ৰাই আগবঢ়াইছে এখন থাৰ লাভলিনা বৰগোহাঁয়ে টকিঅ' অলিম্পিকত লাভ কৰিছিল ব্ৰঞ্জ মেডেল অনিত প্ৰতিম বৰুৱাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ